Hello everyone, welcome back to a new video. So today we'll discuss trial balance. So as you can see, there is a format that in front of me. So if I debit balance, if I credit balance, if I debit as if I credit as so a items kini apuni monot rakhibo labo. Mo apna koi dim what is the process. So let's begin the video. Let's start the topic. So এইফালে চাওক এখন মোৰ একচুৱেলি টিউশ্যন কপি হয় দেই মোৰ ক্লাছ 11ৰ এখন এতিয়াও থৈ দিয়া আছে মই এক্সেক্টলি সেইখিনি পঢ়িছিলোঁ কাৰণে মই মানে স্ক'ৰো কৰিব পাৰিছিলোঁ চ' আপোনালোককো তাৰ পৰাই মোৰ কপিখন আছিলে কাৰণে মই আপোনালোকক তাৰ পৰাই দেখুৱাইছোঁ চ' ট্ৰায়েল বেলেঞ্চ কি কৈছে মিনিং ট্ৰায়েল বেলেঞ্চ ইজ এ ষ্টেটমেণ্ট হুইচ শ্ব'জ দ্য total or the balances of debit and credit related to all ledger accounts so that arithmetical accuracy of posting into the ledger accounts may be checked মানে ledger accountত যাতে কোনো ধৰণৰ হিচাপ কৰোঁতে বা কোনো ধৰণৰ কেলকুলেশ্যনছত মিষ্টেক নহয় আৰু এটা কেছ বুক লেজাৰ এণ্ড কেছ বুক এইবিলাকৰ ক্ষেত্ৰত যদি কোনো ধৰণৰ কেলকুলেশ্যনছত খেলি মেলি নহয় এইটোৱে মেইন ৰিজন ট্ৰায়েল বেলেঞ্চ বনোৱা এইখন আৰু এটা কথা এইখন আপোনাৰ ডাবল এণ্ট্ৰি ছিষ্টেম অফ বুক কিপিঙৰ একৰ্ডিং নহয় আমাৰ এখন কাৰণ ট্ৰায়েল বেলেঞ্চ এখন একাউণ্ট নহয় এখন ষ্টেটমেণ্ট হয় আৰু এখন যেতিয়া তেতিয়া বনাব পাৰে টু চেক দ্য এৰিথমেটিকেল একিউৰেচি ঠিক আছে তাৰপিছতে এটা অবজেক্টিভছ দিয়া আছে টু ফাইণ্ড আউট দ্য এৰিথমেটিকেল একিউৰেচি অফ দ্য লেজাৰ একাউণ্টছ যেনেকৈ কৈছে ইয়াতে to help in detecting the errors, to help in preparing the final account. তো মানে আমি জাৰ্নেলৰ পিছত যেনেকৈ লেজাৰ বনাওঁ লেজাৰ বনোৱালৈকে আমাৰ গোটেইখিনি ঠিক আছে নে নাই এৰিথমেটিকেলি আমাৰ গোটেইখিনি একুৰেট হৈছে নে নাই ইনফৰ্মেশ্যনছখিনি আমি যেনেকৈ একাউণ্টছত ভৰাইছোঁ সেইখিনি চেক কৰিবৰ কাৰণে আমি ট্ৰায়েল বেলেঞ্চখন বনাওঁ আৰু ট্ৰায়েল বেলেঞ্চখন যদি বনাইছে তেতিয়া আমি ফাৰ্ডাৰ প্ৰচেছলৈ আমি কণ্টিনিউ কৰিব পাৰোঁ ঠিক আছে তো মেথডছ আছে কেইটামান মেথডছ অফ প্ৰিপেয়াৰিং ট্ৰায়েল বেলেঞ্চ এইটো আছে টোটেল মেথড আৰু নম্বৰ 2 বেলেঞ্চ মেথড এণ্ড নম্বৰ 3 টোটেল কাম বেলেঞ্চ মেথড তো তাৰপিছতে এইখিনি অকণমান কৈছে টোটেল মেথড বেলেঞ্চ মেথড আৰু টোটেল কাম বেলেঞ্চ মেথডৰ বিষয়ে চ' প্ৰথমতে মই আপোনাক আৰু এটা কথা কৈ দিওঁ সেইটোৰ বাহিৰে ইম্পৰ্টেণ্ট কথা এটা কৈ দিছোঁ আপুনি এইটো মনত ৰাখিব সেই লং লিষ্টখন এইখন যিখন আপোনাক লিষ্ট এখন দেখুৱালোঁ এইমাত্ৰ এই লিষ্টখন এই যে ডেবিট বেলেঞ্চ দেখিছে এই ডেবিট ছাইডে দেখিছে এইখিনি ডেবিট ছাইড দেখিছে আৰু ক্ৰেডিট ছাইডটো দেখিছে এইখিনি গোটেইখিনি মনত ৰখাটো ইটছ নট পচিবল আৰু গোটেইখিনি বহুত টাৰ্মছ আছে তাতে আপুনি গোটেইখিনি মনত ৰখাটো মানে অকণমান দিগদাৰী হ'ব পাৰে তো সেইকাৰণে মই আপোনাক কৈছোঁ আপুনি এইটো মনত ৰাখিব যেনেকৈ আপোনাৰ ডেবিট ছাইডে কি কি আহে অল এছেটছ আহে এক্সপেঞ্চেছ আহে লছেছ ড্ৰয়িংছ এনেকুৱা ধৰণৰ বস্তুখিনি আহে আৰু ক্ৰেডিট ছাইডে আপোনাৰ অল লাইবিলিটিজ কেপিটেল ইনকাম আৰু গেইন এইখিনি বস্তুৰ ভিতৰত আপুনি মনত ৰাখিব ইয়াৰ ভিতৰত যোনখিনি আইটেমছ আহিব সেই আইটেমছখিনি যদি কোনোবা এছেটছ আছে বা কিবা ধৰণৰ এক্সপেঞ্চেছ আছে বা লছেছ আছে ড্ৰয়িংছ আছে আপুনি খুব ভাবিবলৈ নাই ডাইৰেক্ট ডেবিটত আহিব সেইটো আপুনি ডাইৰেক্ট ডেবিটত আপুনি লিখিব পাৰে আৰু যদি কোনোবা ধৰণৰ লাইবিলিটিজ আছে বা কেপিটেল আছে বা ইনকাম বা গেইন আছে এনেকুৱা ধৰণৰ কিবা তেতিয়াহ'লে আপুনি সেইখিনি বস্তু ক্ৰেডিট ছাইডে ৰেকৰ্ড কৰিব পাৰে চ' দ্যাটছ দ্য প্ৰচেছ ট্ৰায়েল বেলেঞ্চ বনোৱা আৰু এটা নোট লিখি থৈছোঁ তলত যদি আপোনালোকে দেখিছে মোৰ হেণ্ডৰাইটিংটো অলপ বেয়া চ' মই আপোনাক পঢ়ি দিম বাৰু তাত লিখা আছে ইন ট্ৰায়েল বেলেঞ্চ উই ৰেকৰ্ড অনলি অ'পেনিং ষ্টক এণ্ড ডাজ নট ৰেকৰ্ড ক্ল'জিং ষ্টক এইটো মনত ৰাখিব এইটো এটা ইম্পৰ্টেণ্ট মই লিখি থৈছিলোঁ সেই টাইমতে নোটত চ' আমি এইটো এবাৰ চাই লওঁচোন কি কৈছিলে total method so এইটো হৈছে total method in this total method total of each side of the ledger is find out separately and then shown in the trial balance of its respective columns মানে এতিয়া ধৰি লওক এখন লেজাৰ একাউণ্টৰ ডেবিট ছাইডৰ আইটেমখিনি এবাৰ গোটেইখিনি ল'ব আৰু এইফালে ক্ৰেডিট ছাইডৰ আইটেমছখিনি গোটেইখিনি ল'ব লৈ পেলাই ট্ৰায়েল বেলেঞ্চত পুট কৰি পেলাই চাব যদি দুইটা ছাইড ইকুৱেল আছে নে নাই এণ্ড ইফ ইটছ ইকুৱেল দেন তেতিয়া তাহাঁতৰ এৰিথমেটিকেল একিউৰেচি মানে হৈছে বুলি তাহাঁতি ধৰিব আৰু তাতে কোনো ধৰণৰ এৰৰ নাই বুলি তাহাঁতি কনচিডাৰ কৰিব ঠিক আছে এবাৰ পঢ়ি দিছোঁ ইন দিছ মেথড টোটেল অফ ইচ ছাইড অফ দ্য লেজাৰ ইজ ফাউণ্ড আউট ছেপাৰেটলি total of each side যেনেকৈ ডেবিট ছাইড আৰু ক্ৰেডিট ছাইড এণ্ড দেন শ্ব'ন ইন দ্য ট্ৰায়েল বেলেঞ্চ অফ ইটছ ৰেচপেক্টিভ কলমছ মানে কি আৰু আপোনাৰ তাতে ট্ৰায়েল বেলেঞ্চতো আৰু ডেবিট ছাইড ক্ৰেডিট ছাইডেই আছে সেইটোৱে ইফ দ্য টোটেল অফ দ্য ডেবিট ছাইড এণ্ড ক্ৰেডিট ছাইডছ আৰ ইকুৱেল দেন ইট ইজ এজিউম ডেট দেয়াৰ ইজ ন' এৰিথমেটিকেল এৰৰ committed while doing accounting ঠিক আছে 2 নম্বৰটো প্ৰচেছটো আছে আপোনাৰ বেলেঞ্চ মেথড mostly this method of trial balance is used in practice in the method the balance of all ledger accounts are taken and if the balances of debit side and credit side are equal then it shows the arithmetical accuracy এইটো আমি নৰ্মেলি যেনেকৈ একাউণ্টছ বনাওঁ ট্ৰায়েল বেলেঞ্চ বনাওঁ সেইটোকে আপোনাক নৰ্মেলি আমি এইটো ইউজ কৰোঁ তাৰমানে বেলেঞ্চ মেথডটো ইউজ কৰোঁ এইটোকে কৈছে আৰু আপোনালোকে মনত ৰাখিব বা স্ক্ৰীনশ্বট লৈ ল'ব মই যেনেকৈ কৈ আছোঁ মানে ফটোখন তেতিয়া আপোনালোকৰ পঢ়িবৰ কাৰণে সুবিধা হ'ব যাৰ সেইখিনি লিখি থোৱা নাই তাৰমানে তাৰপিছত আছে আপোনাৰ টোটেল কাম বেলেঞ্চ মেথড
So this is a combined method of total method and balance method. মানে দুইটাৰ combine হৈ আছে. Instead of 2 columns of amount of debit and credit, 4 columns are drawn. আপুনি এইটো মনত ৰাখিব. এইটো তেনেকৈ মনত ৰাখিলে মেইন আপোনাৰ আমাৰ এইটো ইউজ হয় মানে যিটো বেলেঞ্চ মেথড বুলি কয় সেই বেলেঞ্চ মেথডটো আমি বেছিকৈ ইউজ কৰোঁ তো বাকী আপুনি এইটো কি হয় এনেই অকণমান জানি থ'ব আৰু বেলেঞ্চ মেথডটো কি হয় জানি থ'ব আৰু আপুনি টোটেল কাম বেলেঞ্চ মেথডটো এই থিয়ৰিখিনি আপুনি জানি থ'ব আৰু এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ ট্ৰায়েল বেলেঞ্চৰ ডেবিট চাইডে কি আহে আৰু ক্ৰেডিট চাইডে কি আহে এইটোৱে আপোনাৰ মেইন ফৰ্মুলা এই ফৰ্মুলাটো যদি আপুনি জানে তেতিয়াহ'লে আপোনাৰ চিন্তা কৰিবলৈ একো নাই ট্ৰায়েল বেলেঞ্চ আপুনি ইজিলি কৰিব পাৰিব চ' আজি ইমানেই আছিলে আশা কৰোঁ আপোনালোকে বুজি পাইছে আই হোপ এভৰিথিং ইজ ক্লিয়াৰ যদি কিবা ডাউট আছে বা কিবা আছে বুজি পোৱা নাই মোক কমেণ্ট কৰিব তেতিয়া মই আপোনাক আকৌ এবাৰ বুজাই দিবলৈ চেষ্টা কৰিম মই যিমানটো পাৰোঁ চ' টিল দেন see you on a next video till then take care